নমস্কাৰ, কি খবৰ? আপোনালোকৰ সকলোৱে চাগে ভালে কুশলে আছে। আজি এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ ওচৰত আহিছোঁ। আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। ভিডিঅ'টোৰ থাম্বনেইল আৰু ইয়াৰ পিকচাৰ দেখি গমেই পাইছে আমি ক'ত গৈ আছোঁ। আমি গৈ আছোঁ নলবাৰী ৰাসত। আমাৰ দোকানৰ ঠাইলৈ কোনখিনি ঠাইত দোকান দিম সেয়া আপোনালোকক মোৰ লগতেই লৈ যাম। এয়া চাই যাব ভিডিঅ'টো শেষলৈকে। এতিয়া আমি উঠিছোঁ এয়া ব্ৰিজৰ ওপৰেৰে, হৰি মন্দিৰৰ কাষৰ ব্ৰিজখনৰ ওপৰেৰে। এতিয়া আমি গৈ আছোঁ ক'ত আমাৰ দোকান হ'ব সেইখিনি আপোনালোকক কিহৰ দোকান দিম আগতে কৈছোঁ। আৰু এতিয়া আমি দোকানখনৰ ঠাইখনলৈ আপোনালোকক লৈ যাম। মোৰ লগতে আহি থাকক কোনখিনি জেগাত আমি লৈছোঁ। এতিয়া আমি এয়া এইখন গেটেৰে সোমাব লাগিব। ব্ৰিজখন পাৰ হৈ পেলাই ধমধমা বাছ ষ্টেণ্ডৰ ওচৰত আমি এতিয়া সোমাই আছোঁ। এইফালেদিয়ে আমাৰ চব বাণিজ্য মেলা। এইখন হ'ল, এইখন এখন প্ৰথম গেট, এইখনো এখন বাণিজ্য মেলা। আমি এইখনত নহয়, আমাৰ নেক্সটখনত, এয়া আমাৰ হ'ল এইখনত। এইখনেদি আপোনালোকে সোমাই গৈ থাকক, গৈ থাকক। আজি বেছি দোকানবিলাক হোৱাই নাই, চবে ছেটিং কৰিয়ে আছে, বস্তু বাহানি ভৰাই আছে। এয়া চাওকচোন, যিহেতু আজি মন্ত্ৰী মহোদয় আহি ইয়াৰ ফিটা কাটিব কিছু সময় পিছত। সোমাই আহি প্ৰথম দোকানখনে হৈছে, আচাৰ দেখা পালেই গম পাব, প্ৰথম দোকানখনে হৈছে আমাৰ। এয়া এইকেইজনী মহিলা বহি আছে আমাৰ গ্ৰুপৰে। কি কি আছে মই চাৰ্টখনৰ দেখাম, আপোনালোকে গম পাব। বহুত কিবাকিনি বস্তু আছে, আপোনালোকে চাৰ্টখন চাই ল'ব। এয়া মই চাৰ্টখন দেখাইছোঁ কি কি আইটেম আছে আমাৰ আৰু আমি কাৰ সহযোগত কৰিছোঁ এয়া এয়া দেখাইছোঁ। আমি এখেতসকলৰ সহযোগত আমি এইবিলাক বস্তু প্ৰস্তুত কৰিছোঁ। আৰু আমি এয়া আজি দোকানখন অ'পেনিং কৰিব, মন্ত্ৰী মহোদয় আহিব আৰু আজি বাণিজ্য মেলা মুকলি কৰি দিব, ফিটা কাটিব। সকলোৱে ভিডিঅ'টো শেষলৈকে চাই যাব, ভাল লাগিব। আৰু আমাৰ মহিলাখিনিক আপোনালোকে ছাপোৰ্ট কৰিব যাতে আমি আগবাঢ়ি যাব পাৰোঁ। কাৰণ মহিলা মানে ঘৰৰ কামখিনি কৰি, ল'ৰা ছোৱালীৰ দায়িত্ব পালন কৰি, হাজবেণ্ডৰ দায়িত্ব পালন কৰি ওলাই অহাটো খুব কষ্টকৰ হয়। তথাপিতো আজিকালি সকলো মহিলাই ওলাই আহিছে, সেইকাৰণে আপোনালোকে ছাপোৰ্ট কৰি যাব আৰু সহযোগ কৰি যাব যাতে আমি আগবাঢ়ি যাব পাৰোঁ। ভাল লাগিব সহযোগ কৰিলে। এইফালেও ছেটিং কৰা হোৱাই নাই, আজি প্ৰথম প্ৰথম কাৰণে ছেটিং কৰি আছে। আৰু যদি মোৰ ভিডিঅ'টো চাই ভাল পায় তেতিয়াহ'লে লাইক এটা কৰিব, কমেণ্ট এটা কৰিব। আৰু যদি মোৰ চেনেলটোত নতুনকৈ আহিছে প্লিজ ছাবস্ক্ৰাইব কৰিব, কাৰণ নতুন নতুন ভিডিঅ' দিয়াৰ কাৰণে মই সদায় চেষ্টা কৰি যাম। আপোনালোকে ছাপোৰ্ট কৰি যাব মোৰ চেনেলটো আগবাঢ়ি যোৱাৰ কাৰণে। এতিয়া আপোনালোকক অকণমান দেখাম আৰু আজিৰ পৰিৱেশটো, ভিডিঅ'টো শেষলৈকে চাই যাব, ভাল লাগিব। এই দুজনীও আমাৰো গ্ৰুপৰে, আজি ভালকৈ দোকানবিলাক ছেটিং কৰা হোৱা নাই, আমাৰো ছেটিং কৰিয়ে আছে, বস্তু ভৰাই আছে। এয়া চাওকচোন চিজিল কৰি আছে বস্তুবিলাক, কাৰণ যিহেতু আজি প্ৰথম প্ৰথম বস্তুবিলাক আনিছে, আনি চিজিল কৰি আছে। আপোনালোকে আমাৰ দোকানখনলৈ আহক, সকলো সামগ্ৰী পাব। খুব ধুনীয়া হৈছে আমাৰ আচাৰ প্ৰস্তুত কৰা, আচাৰ বুলি নহয় কলাখাৰ আছে আৰু আছে কেঁচুসাৰ, আপোনালোকে খুব কম দামতে পাব। এইফালেও ছেটিং কৰি আছে দোকানবিলাক, আজি আহি আছে, খুব ভাল লগা এটা পৰিৱেশ। যিহেতু এতিয়া অলপ পিছত মন্ত্ৰী মহোদয় আহিব আৰু ইয়াৰ শুভাৰম্ভ কৰিব, এখেতসকলে ৰৈ আছে মন্ত্ৰী মহোদয়ক আদৰাৰ কাৰণে। খুব ভাল লগা এটা পৰিৱেশ, খুব ভাল লাগিল আজি এইখিনি সময়। আহিলে মন্ত্ৰী মহোদয়, আহিছে আমাৰ নলবাৰী সমষ্টিৰ জয়ন্ত মল্ল ডাঙৰীয়া আৰু অসম চৰকাৰৰ মন্ত্ৰী ৰঞ্জিত দাস ডাঙৰীয়া আৰু বহুতো গণ্য মান্য ব্যক্তি আহিছে। এতিয়া ফিটা কাটিব, খুব ভাল লগা এটা পৰিৱেশ। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই যাওক, ভাল লাগিব। নব্বৈসংখ্যক ৰাস মহোৎসৱলৈ সকলোকে স্বাগতম জনাইছোঁ। এই নব্বৈসংখ্যক ৰাস মহোৎসৱৰ লগত সংগতি ৰাখি আমাৰ এই নলবাৰী জিলাৰ মহিলা উদ্যোগীসকলৰ আগুৱাই নিবলৈ আমাৰ মাজত আমাৰ সন্মানীয় সভাপতি তথা মাননীয় মন্ত্ৰী মহোদয় তত্বাৱধানত আমাৰ এই নলবাৰীয়া আজি আলোচনীভাৱে মুকলি কৰিবলৈ ওলাইছোঁ। তেখেতৰ নলবাৰী বাইদেউ মৰম আৰু এই মৰমৰ বাবে আজি
অকণমান জনতাৰ মাজতো মই তেখেতসকলৰ লগত অকণমান ভিডিঅ' কৰাৰ কাৰণে সুযোগ পালোঁ। মন্ত্ৰী মহোদয়সকলৰ লগত খুব ভাল লাগিল, খুব ওচৰৰ পৰাই পালোঁ, এটা ভাল লগা মুহূৰ্ত। তাৰপাছত আমাৰ স্থলখনলৈও আহিল আৰু ৰঞ্জিত দাস ডাঙৰীয়াই আমাৰ লগত কিছু সময় কথা পাতিলে আৰু আমাৰ কথাখিনি বুজ ল'লে। আমিও কিছুমান অসুবিধাৰ কথা ক'লোঁ, সেইখিনিৰ কথাও ভালকৈ শুনি ল'লে আৰু সহায় সহযোগিতা কৰিম বুলি আশ্বাস দিলে। খুব ভাল লাগিল, ভাল লগা এটা মুহূৰ্ত, খুব ভাল লাগিল। তাৰ কিছু সময়ৰ পিছতো আমিও ঘৰলৈ আহিব ওলালোঁ আৰু আজিৰ দিনটোত আমাৰ প্ৰথম দিনটোত কি কি বিক্ৰী হ'ল তাৰে অকণ অকণ মই ভিডিঅ' কৰি লৈছোঁ, কাষ্টমাৰৰ ভিডিঅ' কৰিছোঁ। আপোনালোকে নেক্সট ভিডিঅ'ত পাব আৰু আপোনালোকে মোৰ ভিডিঅ'বোৰ চাই থাকিব, ছাপোৰ্ট কৰিব। আজিলৈ আহিছোঁ, নমস্কাৰ। সকলোৱে ভালে থাকক, সুস্থ থাকক।